हेलो दोस्तों, ज्योतिष ब्लॉक लो अपना लोग स्वागत जानलो। अपना लोग गमे पासे थंबनेल चाय आज किहर ऊपर भिडिओ तो हबले जाए ब्लॉक तेतिया होले आमी भिडिओ तो आरम्भ करू। गावत तमने कलर बेसि अभाव ना, आम जी इच्छा तमने जिनुका धरणर कल गाछ लागे तेनुका धरणे आमी तमने पुटिब पारु। आरु टाउन एरियात तो किनिब लागिब, एतु कथा तो बेलेक। आरु एतिया चाइछु कुनडाल भाल हबो। आरु যেহেতু বছৰত এবাৰে আহে কল গাছডাল পুতিব লাগে, সেইকাৰণে ভাল কল এডাল তাৰমানে চাইছোঁ, চিলেক্ট কৰি আছোঁ। এতিয়া কোনডাল ৰুলে তাৰমানে কল গাছডালৰ শুৱনি এটা উঠে। আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব, তেতিয়াহে গোটেইখিনি কথা বুজি পাব। আৰু এইখিনিয়ে কথা, আৰু আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব। আৰু ফাইনেলি এইডালে চিলেক্ট কৰি ল'লোঁ। আৰু আমি এইডাল কটা যাব এতিয়া। ফাইনেলি কলডাল এতিয়া ধৰি আছোঁ, এইফালে কাটি আছে কলডাল, কারণ ধরি না থাকলে বাগরি পড়ব না, সেইকারণে ধরি থাকবলগা আছে। যেহেতু আমার রাস্তার সম্মুখতে আছে এজার গছডাল বা এজার ফুলডাল, তার তারমানে ঠানি কাটিবলেও বেয়া লাগে। যেহেতুকে ফুল ফুলতে ইমান থুকা, তারমানে ফুলটো ভাল লাগে, সেইর বাবে তারমানে ঠানি কাটিবলেও মন নাই। আর এতিয়া ফাইনালি এতিয়া এনেকৈ কিবাকে দিব লাগিব আৰু কল গাছজোপা। আৰু ইয়াতে চাই থাকক আপোনালোকে, যিবিলাক তাৰমানে পাতটোৰ তাৰমানে বয়া হৈ গৈছিলে আৰু সেইবিলাক তাৰমানে এনেকুৱা ধৰণে কাটি দিব লাগিব, তেতিয়াহে এটা তাৰমানে ষ্টাইল এটা উঠিব। আৰু বলক এনজয় কৰোঁ আৰু চাব, এনজয় কৰোঁতে যাতে হাতে হাতে যাতে যেন নুফুটে। ফুলজাৰি লওঁতেও যিবিলাক ফেৰিমুঠি পৰে সেইবিলাকেতো হাত নুপুৰে নিশ্চয়। আৰু যিবিলাক আজিকালি পাৱাৰী বোমা ওলাইছে আৰু আৰু সেইবিলাক তাৰমানে হাতত যদি ৰাজ হৈ যায় তেতিয়াহ'লে পাৰে। আৰু কাণৰ কথাটো উঠি যায়, সেইটো তাৰমানে বহুত আৱাজটো হৈ পেলাই নহয় কাণত কাৰণে। আৰু বোমা মাৰোঁতে সাৱধানে বোমা মাৰিব লাগে, আৰু যাতে আমার বায়ু প্রদূষণটি নহয় সেইটো লক্ষ্য রাখিলে বোমা উঠাব লাগে। আর আপনাদের লাইটের ডেকোরেশনটো কেনেকুয়া পাইছে আপনাদের কব, আর ভাল লাগিছে না বেয়া লাগিছে কব। আর তাৰমানে ইয়াতে দুডাল রিবন দিয়া গৈছে আৰু কল গছজোপাত মেৰাই দিয়া গৈছে, আর খৰণীয়া লাইট দিয়া গৈছে তিনটা দিয়া গৈছে, আৰু তিনফালে তিনিটা দিয়া গৈছে। আৰু আৰু এইফালে আছে চাকি আছে, লগতে এইটো লাইনত চলোৱা গৈছে। আৰু দীপাৱলীটা উপলক্ষে আজি এইখিনি অকণমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে ক'ব, আৰু যদি ভাল লাগিছে এটা এটা লাইক কৰি দিব, আৰু যদি ভাল লগা নাই তেতিয়াহ'লে ডিছলাইক মাৰি দিব। এইখিনিকে কয় জয় অসম, জয় হিন্দ।